কথা কলে মই বেছি দুখহে লাগে মোক বেছি দুখ লাগে দুহেজাৰ সাত সাতচনতে গ'ল তাৰপৰা এদিন যদি তাই দেখা দিবলৈ আহিলে মা এতিয়া তেহেন বাইদ মই মৰি থাকিম আহক আহক চান্দা কৰোৱাই দিম চান্দা কৰোৱাই দিম আহিবও লাগিব আলচীয়া চুঙা মানুহে কয় আকৌ চান্দা কৰোৱাবলৈ বিচাৰিছ বোলে টকা সোপা পাবলৈ নহয় টকা পাবলৈ নহয় দেই মই ছোৱালীজনী চাবলৈ ছোৱালীজনী চাবলৈ টকা পাবলৈ মই আশা নাই কৰা দেই নকবি আৰু তহঁতি ছোৱালীজনী চাং চাং লাগিছে সপোনতকে বা দিনে ভাবোঁ হে ভগৱান মোক আজি সপোনত দেখুৱাই দিয়া কুচুমক আই ঐ কোনোবা এদিনা সঁচাকৈ দেখুৱাই কোনে নুশুনো মানুহে বৰ মৰ্যদানীজনী ওচৰত কয় তেতিয়া এষাৰ শুনোঁ সেনেকুৱা সেনেকুৱা গতি মোৰ সেনেকুৱা গতি ঐ নোকোৱা এতিয়া বেবাই মানুহজনী ঢেকীয়া হ'ব টোপাই টোপাই ভাত খাব পাৰি যেন সেনেকুৱা হৈছে মোৰ বিদয় কালি ডাঙৰ দুখৰ কথা ল'ৰাটো হেৰিটো বোৱাৰী আছে নাতি এটা নাতিনী বেলেগ সিহঁতে আকৌ এইজনী আকৌ এঘৰলৈ দিছিলোঁ মাথাটো ৰম মতাটোৱে পঠিয়াই দিলে এতিয়া মোৰ লগতে তাইৰ ল'ৰা এটি আছে এই স্কুলত তাৰমানে হাই স্কুললৈ গৈছিলে চাইকেল কিনি দিব নোৱাৰি ল'ৰাটোক সেইটো পানে নাই নোপোৱাই মই বোপা ল'ৰাও ল'ৰা পঢ়াব নোৱাৰিলোঁ পইচা দুখত চাইকেল এখন লৈ দিব নোৱাৰিলোঁ তেনেকৈ ঘৰত থকা মানুহজনীয়ে কেনেকৈ জানো তোমালোকৰ যোগেদিহে মই জানো বুলি আহিলে মানুহৰ মুখলৈ চাওঁ কিবা ক'ব নি কুচুমৰ কথা কিবা ক'ব নি